Namaskar. আপনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালে আছে আজি এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিছো এই ভিডিঅ'টোত আমি কথা পাতিম ডায়াবেটিছ ৰোগৰ বিষয়ে ডায়াবেটিছ ৰোগৰ বিষয়ে নানাবিধ ভিডিঅ' আপোনালোকে মোৰ চেনেলটো পাব বা অন্য চেনেলটো পাব সাধাৰণতে কোৱা গৈছে যে কেনেকুৱা ধৰণৰ খাদ্য খাব লাগে কেনেকুৱা ধৰণৰ এক্সাৰচাইজ কৰিব লাগে কিন্তু বেছিভাগ সময়তে আমি দেখিবলৈ পাওঁ যে এই ডায়াবেটিছ ৰোগীসকলে যদিও সময়মতে মেডিচিন খাই থাকে বা ডায়েটো যথেষ্ট পৰিমাণে কণ্ট্ৰল কৰি থাকে তথাপিতো কেতিয়াবা আমাৰ চুগাৰটো ইমবেলেঞ্চ হৈ থকা দেখিবলৈ পোৱা যায় বহু ক্ষেত্ৰত দেখিবলৈ পোৱা যায় যে ইমানখিনি কেয়াৰ লোৱাৰ পিছতো তাক কণ্ট্ৰল কৰিবলৈ বহু লোকে অসক্ষম হয় তাৰ পিছফালে কেইবাটাও কথা লুকাই থাকে কাৰণ ডায়াবেটিছ এটা এনেকুৱা ৰোগ নহয় যিটোৰ বাবে অকল এটা কাৰণ জগৰীয়া তাৰ কেইবাটাও কাৰণ থাকিব পাৰে আৰু প্ৰত্যেকটো কাৰণৰ ওপৰত যদি আমি গুৰুত্ব নিদিওঁ তেনেহ'লে নিশ্চয় ইয়াক কণ্ট্ৰল কৰিবলৈ কঠিন হৈ যায় আজি কেইটামান এনেকুৱা নজনা ফেক্টছৰ বিষয়ে মই কথা পাতিম এই ভিডিঅ'ৰ যোগেৰে য'ত মই কিছুমান কথা বুজাবলৈ চেষ্টা কৰিম আৰু সহজ ভাষাত বুজাবলৈ চেষ্টা কৰিম যাতে আপোনালোকে নিজে বুজি পায় আৰু তেতিয়া কেয়াৰ লয় এই কথাখিনি হয়তো আপোনালোকে আগতেও শুনিছে কিন্তু আজি এই ভিডিঅ'ৰ যোগেৰে কেনেধৰণেনো এফেক্ট কৰে আমাৰ শৰীৰত সেইখিনি গম পালে চাগে আপোনালোকৰ বাবে আৰু সহজতে তাক মানি চলিবলৈ সহজ হৈ পৰিব আহক তেনেহ'লে কথাখিনি পলম নকৰি আৰম্ভ কৰোঁ আমি ডায়েবেটিছ বুলি ক'লে কি বুজোঁ একদম সহজ ভাষাত আমি এইটোৱে বুজোঁ যে আমাৰ চুগাৰ লেভেলটো শৰীৰত বাঢ়ি গৈছে নহয় জানো কিন্তু সেইটো এটা ছুপাৰফিচিয়েল কথাহে একদম ওপৰা ওপৰিকৈ কোৱা কথাহে প্ৰকৃততে চুগাৰ লেভেলটোনো কিয় বাঢ়িছে কাৰণ আমাৰ ইনচুলিন নামৰ যিটো হৰম'ন সেই হৰম'নটোৱে কাম কৰা নাই আমি যদি সেই চুগাৰটো কণ্ট্ৰল কৰিবলৈ বিচাৰোঁ তেনেহ'লে অকল জানো খাদ্য কণ্ট্ৰল কৰি থাকিলেই আমাৰ কণ্ট্ৰল হ'ব যদি প্ৰকৃততে প্ৰব্লেমটো আমাৰ চুগাৰ বাঢ়ি যোৱাটো নহয় ইনচুলিনে ভালকৈ কাম নকৰাটোহে যদি প্ৰব্লেম হয় তেনেহ'লে আমি জানো অকল ডায়েটটো কণ্ট্ৰল কৰি থাকিলে আমি তাক কণ্ট্ৰল কৰিব পাৰিম নিশ্চয় নোৱাৰিম ইনচুলিনক বিভিন্ন ধৰণৰ আমাৰ লাইফষ্টাইল হেবিটছবোৰে প্ৰভাৱ পেলায় অৰ্থাৎ তাক খেলি মেলি কৰিব পাৰে আৰু সেই প্ৰভাৱবোৰনো কি কি প্ৰব্লেমৰ বাবে পৰে সেইখিনি এতিয়া প্ৰথমতে জানিবলৈ চেষ্টা কৰোঁ প্ৰথমটো যিটো প্ৰভাৱ পৰে সেইটো হৈছে টোপনি আপোনালোকে চাগে চেষ্টা কৰিছে মেডিচিন খাই পেলাই এক্সাৰচাইজ কৰি পেলাই আৰু ডায়েট কণ্ট্ৰল কৰি পেলাই কিন্তু তথাপিতো যদি আপোনালোকৰ চুগাৰ লেভেল কণ্ট্ৰল হোৱা নাই টোপনিত অকণমান গুৰুত্ব দিব এতিয়া কেনেধৰণে টোপনি এফেক্ট কৰে সেইটো মই বুজাই থওঁ চমুকৈ প্ৰথম কথা হৈছে যদি টোপনিটো আপোনালোকৰ ছঘণ্টাতকৈ কম হয় তেনেহ'লে আপোনালোকৰ চুগাৰ লেভেলটো ওপৰলৈ যোৱাটো স্বাভাৱিক হয় আমাক সাধাৰণতে ছঘণ্টাৰ পৰা 8 ঘণ্টা বা 9 ঘণ্টাৰ সময়লৈকে আমি শুব লাগে কিন্তু যদি আমাৰ টোপনিৰ সময়ছোৱা 9 ঘণ্টাতকৈ কমি যায় তেনেহ'লে আমাৰ ইনচুলিনৰ ওপৰত বহুত বেয়াকৈ প্ৰভাৱ পৰে অকল সময়টোৰ ওপৰতে গুৰুত্ব দিলে নহ'ব আন এটা দৰকাৰী কথা শুওঁতে যদি বহুত বেছি দেৰিকৈ শুৱে তেতিয়াও কিন্তু চুগাৰ কণ্ট্ৰল কৰিবলৈ দিগদাৰ হয় বহুতৰে 12টা বজাত শোৱা 1টা বজাত শোৱা টোপনি দেৰিকৈ যিসকলৰ আহে অকল সময়টোৱে নহয় দেৰিকৈ শুলেও আমাৰ যিটো শ্লিপিং চাইকেল সেইটোৰ খেলি মেলি হয় আৰু তাৰ ফলতো চুগাৰটো বাঢ়ি যোৱা দেখিবলৈ পোৱা যায় চাবচোন যেতিয়াই টোপনি ক্ষতি হয় সেইদিনা পিছদিনা তাৰ চুগাৰ লেভেলটো সদায় বাঢ়ি থাকে এতিয়া আপোনালোকে ভাবিছে চাগে অলপ বেছি সময় শুলে চুগাৰটো বেছি ভালকৈ কণ্ট্ৰল হ'ব নেকি সেইটোও আকৌ উল্টা কাম কৰে অৰ্থাৎ খুব কমকৈ শুলেও অপকাৰ কৰিব সময়তকৈ দেৰিকৈ শুলেও চুগাৰ কণ্ট্ৰল কৰিবলৈ কঠিন হৈ যায় আৰু 9 ঘণ্টাতকৈ বেছি সময় শুলেও আপোনালোকৰ চুগাৰ লেভেল বাঢ়িব পাৰে এতিয়া গম পালে টোপনিৰ ক্ষেত্ৰত গোটেইকেইটা ক্ষেত্ৰতে ই অপকাৰ কৰিব পাৰে আমাৰ বায়'লজিকেল ক্লকটোৰ মতে আমাৰ শৰীৰটোৱে কাম কৰি থাকে অৰ্থাৎ একেটা সময়ত যদি আমি শুবলৈ যাওঁ একেটা সময়ত যদি আমি খাওঁ সময়টো যদি ঠিকমতে পালন কৰোঁ তেনেহ'লে বহু ক্ষেত্ৰত আপোনালোকে চুগাৰ কণ্ট্ৰল কৰিবলৈ হেল্প হ'ব দ্বিতীয়টো কথা হৈছে যে আমাৰ বহু লোকৰে ৰাতিপুৱাৰ সময়ত চুগাৰ লেভেলটো বহুত বেছিকৈ বাঢ়ি যায় বিশেষকৈ ফাষ্টিঙৰ যিটো চুগাৰ লেভেল থাকে সেইটো বেছিকৈ দেখিবলৈ পোৱা যায় কিয় বাৰু সেই কাৰণটো আমি জানোনে আমি যেতিয়া শুওঁ তেতিয়া আমাৰ কিছুমান হৰম'ন ৰিলিজ হৈ থাকে ৰাতিপুৱাৰ বেলা কি হয় টোপনিটো ভাঙিবৰ সময় হয় আৰু দিনটোৰ কাম কাজলৈ আমাৰ সাজু হ'ব সময় হৈ পৰে সেই সাজু কৰিবৰ বাবে আমাৰ শৰীৰেও আমাক সহায় কৰে সাজু কৰিবৰ বাবে কিছুমান এনেকুৱা হৰম'ন আমাৰ শৰীৰত বেছিকৈ ৰিলিজ কৰে ৰাতিপুৱাৰ সময়ত যি একচুৱেলি আমাৰ শৰীৰটোক এনাৰ্জি দিয়ে এক্টিভেট কৰে আৰু জগাই তোলে আৰু তাৰ ভিতৰত হৰম'নৰ ভিতৰত হৈছে আমাৰ কৰ্টিজল হৰম'ন এটা এনেকুৱা হৰম'ন যিটো ৰাতিপুৱাৰ সময়ত বেছিকৈ ৰিলিজ হয়
তাৰোপৰি গ্ৰোথ হৰমনো বেছিকৈ ৰিলিজ হোৱা দেখিবলৈ পোৱা যায় এতিয়া এই কৰ্টিজল হৰমন যদি বেছিকৈ ৰিলিজ হয় তেনেহলে ই আমাৰ সুগারত বা সুগার কন্ট্রোলত ইম্প্যাক্ট করে কেনে ধরনে জিমানে আমার কর্টিজল লেভেল বাহি যাব হিমানে আমার লিভারক কি কব গ্লুকোজ সাপ্লাই করিবলে কব শরীরে যদি লিভারে ইনস্ট্রাকশন পায় গ্লুকোজ সাপ্লাই করিবলে তেনহেলে ই সাপ্লাই করিব আর তেতিয়া আমার তেজলৈ গ্লুকোজ আহি যাব এতিয়া এজন নরমাল মানুহৰ যেতিয়াই তেজলৈ গ্লুকোজ আহিব তেও এনার্জি পাব আৰু লগতে যদি বেছি মাত্ৰা বাঢ়ি গৈছে তেনেহলে ইনসুলিন সিক্রিট কৰি পেলাই তাক কন্ট্ৰল কৰি পেলাব কিন্তু ডায়াবেটিছ ৰোগীৰ ক্ষেত্ৰত সেই একেটা প্ৰসেছে হৈ থাকে যদিও যেতিয়াই লিভাৰে ইনষ্ট্ৰাকশ্যন পায় যে গ্লুকোজ এৰিব লাগে বুলি সেই সময়ত যেতিয়া গ্লুকোজ এৰি দিয়ে আৰু সেই সময়তে যদি আমাৰ ইনসুলিনটো ভালকৈ সিক্রিট নহয় যিহেতু সুগাৰ বা সুগাৰ পেচেণ্ট হয় বা ডায়াবেটিক ৰোগী বা ডায়াবেটিছ ৰোগত ভুগি আছে তেওঁলোকৰ কি হ'ব ইনসুলিনটো ভালকৈ সিক্রিট নহ'ব ভালকৈ সিক্রিট নহ'লে সেই গ্লুকোজটো কণ্ট্ৰল কৰিব নোৱাৰিব আৰু তেতিয়া আমাৰ তেজত গ্লুকোজটো বাঢ়ি যায় সেইকাৰণে ৰাতিপুৱা সময়ত ফাষ্টিং ব্লাড চুগাৰটো টেষ্টিঙৰ কাৰণে অতি প্ৰয়োজনীয় হয় আৰু তাক কণ্ট্ৰল কৰিবলৈ বহুত কঠিন হয় এতিয়া তাক কণ্ট্ৰল কৰিবলৈ কেইটামান সহজ উপায় ইয়াৰ যোগেৰে মই দি থওঁ আপোনালোকক প্ৰথমটো হৈছে যেতিয়া ৰাতি ভাত সাজ খায় ডিনাৰ তাৰপিছত আপোনালোকে 10 মিনিটৰ পৰা 15 মিনিট সময় খুব বেগেৰে নহয় নৰ্মেল স্পীডত আপোনালোকে ঘৰৰ ভিতৰত খোজ কাঢ়িব আৰু তাৰপিছতহে শুবলৈ যাব তেনে কৰিলে মৰ্ণিং ফাষ্টিং যিটো চুগাৰ লেভেল থাকে তাক কণ্ট্ৰল কৰিবলৈ সহায় হয় দ্বিতীয় কথা যিটো আমি মানি চলিব লাগিব সেইটো হৈছে যে ডিনাৰটো 9টা বজাৰ বা 9টা বজাৰ আগতে খাই শেষ কৰিবলৈ চেষ্টা কৰিব লাগিব আৰু তাৰপিছত 2 ঘণ্টাৰ গেপ দি শুবলৈ যাব লাগে সেইবাবে 9টাৰ বজাত যদি আপোনালোকে খায় ৰাতি শোৱাৰ সময়টো অলপ পলম হৈ যায় সেইবাবে 8টা চাৰে 8টাত খালে 2 ঘণ্টাৰ সময় গেপ ধুনীয়াকৈ দি পেলাই আপোনালোকে শুবলৈ যাব পাৰে এই 2টা নিয়ম আমি মানি চলাটো অতি প্ৰয়োজনীয় যদি আপোনালোকে ফাষ্টিং চুগাৰটো কণ্ট্ৰল কৰিব বিচাৰিছে তাৰোপৰি আন এটা দৰকাৰী কথা সেইটো হৈছে যে ৰাতিপুৱাৰ সময়ত শুই উঠাৰ অলপ সময় পিছতে আপোনালোকে ব্ৰেকফাষ্টটো খাবলৈ চেষ্টা কৰিব কাৰণ বহু লোকৰ এনেকুৱা হয় শুই উঠাৰ পিছত বহুত ডাঙৰ গেপ থাকে আৰু ভোক লাগে আৰু তাৰ পিছতহে বহুত দেৰিকৈ গৈ পেলাই ব্ৰেকফাষ্টটো খোৱা হয় আমাৰ শৰীৰটোৱে তেনেকেই মানিবলৈ আৰম্ভ কৰে যেনেকৈ আমি তাক ট্ৰেইন কৰোঁ যদি সদায়ে আমি দেৰিকৈ ব্ৰেকফাষ্ট খাওঁ আমাৰ ভোকো নলগাই হৈ যায় সদায় সেই সময়তহে ভোক লাগে কিন্তু সেইটো প্ৰকৃততে ভাল নিয়ম নহয় যদি আপোনালোকে বহুত সময় গেপ দি দিয়ে ৰাতিপুৱাৰ সময়ত সেইটোৰ সময়তো আচলতে চুগাৰটো বাঢ়িহে যাবলৈ সুবিধা পায় সেইবাবে শুই উঠি 1 ঘণ্টাৰ ভিতৰতে বা 1 ঘণ্টাৰ পিছতে ব্ৰেকফাষ্টটো খালে আপোনালোকৰ দিনটোৰ বাবে চুগাৰ কণ্ট্ৰল কৰিবলৈ অকণমান সহজ হৈ পৰে এতিয়া যাওঁ 3 নম্বৰ কথাটোলৈ 3 নম্বৰ অতি দৰকাৰী কথা সেইটো হৈছে আমাৰ ষ্ট্ৰেছ টেনচন এইকেইটা যদি আপোনালোকৰ কণ্ট্ৰল হৈ নাথাকে আমি 1000 টেবলেট খাই থাকোঁ বা ডায়েট ফ'ল' কৰি থাকোঁ তাক কণ্ট্ৰল কৰিবলৈ বহুত কঠিন হৈ যাব বা অসম্ভৱ হৈ পৰিব ষ্ট্ৰেছে কেনেধৰণে অপকাৰ কৰে ষ্ট্ৰেছে পুনৰ এবাৰ এনেকুৱা কিছুমান হৰম'ন ৰিলিজ কৰে যি আমাৰ বডিটো ৰেডি কৰে ফাইট কৰিবলৈ আৰু সেইটো হৈছে আমাৰ কৰ্টিজল হৰম'ন যিটো ৰাতিপুৱাৰ সময়তো ৰিলিজ হয় এতিয়া যিমানে আমাৰ টেনচন বাঢ়িব সিমানে আমাৰ কৰ্টিজল ৰিলিজ হ'ব যিমানে আমাৰ কৰ্টিজল ৰিলিজ হ'ব সিমানে লিভাৰে ইনষ্ট্ৰাকশ্যন পাব গ্লুক'জ এৰিবলৈ আৰু যিমানে গ্লুক'জ এৰিব সিমানে আমাৰ যিহেতু ইনচুলিনে কাম কৰি থকা নাই তেনেহ'লে আমাৰ চুগাৰ লেভেলটো বাঢ়ি গৈ থাকিব এতিয়া গম পাইছে কেনেধৰণে প্ৰচেছটো চলি থাকে সাধাৰণতে আমি সদায় খাদ্যৰ ক্ষেত্ৰতে বিশেষকৈ গুৰুত্ব দি থাকোঁ যে আমি কিবা বেছি মিঠা বস্তু খাইছোঁ নেকি বা খুব বেছি কাৰ্বহাইড্ৰেট খাইছোঁ নেকি সেইটোৰ ওপৰত আমি বিশেষ গুৰুত্ব দিওঁ কিন্তু এইকেইটা কথা যদি আপোনালোকে গুৰুত্ব নিদিয়ে তেনেহ'লে তাক কণ্ট্ৰল কৰাটো অতি অসম্ভৱ হয় সেইখিনি খাদ্য এক্সাৰচাইজ অতি প্ৰয়োজনীয় তাৰ লগতে এইকেইটা ক্ষেত্ৰতো আপোনালোকে গুৰুত্ব দিব বুলি আশা ৰাখিলোঁ কেইটামান খাদ্যৰ বিষয়ে মই এতিয়া ক'ম যিকেইটা খাদ্যই আপোনালোকক গ্লুক'জ কণ্ট্ৰল কৰিবলৈ বহু ক্ষেত্ৰতে সহায় কৰিব প্ৰথমটো হৈছে আমাৰ মৰিংগা লিভছ অৰ্থাৎ আমাৰ যিটো সজিনা গছৰ পাত শুকুৱাই গুড়ি খুন্দি থৈ দিব পাৰি সেই গুড়ি গৰম পানী এগিলাচত মিক্স কৰি ৰাতিপুৱাৰ সময়ত খালে আপোনালোকে বহু ক্ষেত্ৰতে চুগাৰ কণ্ট্ৰল কৰিবলৈ সহায় হ'ব লগতে মৰিংগা লিভছৰ পাউডাৰো কিনিবলৈ পায় আৰু সেইটো কিনি পেলাইও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে লগতে সজিনা পাতৰ গুড়িটো বজাৰতো অতি সহজতে কিনিবলৈ পায় ফাৰ্মেচীবোৰত পোৱা যায় মৰিংগা লিভছ বুলি কোৱা যায় আৰু সেই
powder to apnaluke jodi gostai tenahale powder to kiniani panit mix kori khabo pare bohu gune control koribole sahay kore ditiyo tu hoise mithi gutiyo amak sugar control koribole sahay kore ratipoa khali petot jodi mithi pani khai orthat rati jodi tiait hoi dia ar pijina uthi palai he khali petot mithi pani gilas khai hiu amak bohu khetrot control koribole sahay kore তিন নম্বৰ বস্তুটো হৈছে আমাৰ নৰহিংহৰ পাত নৰহিংহৰ পাতৰো বহু গুণ আছে আৰু ই বিশেষকৈ সুগার কন্ট্রোল কৰিবলৈ সহায় কৰে ৰাতিপুৱাৰ সময়ত খালি মুখতে আপোনালোকে 7টাৰ পৰা 8টা পাত চুবাই পেলাই খাব পাৰে এই তিনিটা বস্তু আপোনালোকে ব্যৱহাৰ কৰিব পাৰে সুগারটো ভালকৈ কন্ট্রোল কৰিবলৈ আৰু লগতে নৰমেল খাদ্যখিনিৰ বিষয়টো আপোনালোকে জানে মোৰ আন ভিডিও আপোনালোকে পাব সুগারৰ ওপৰত বা ডায়াবেটিছৰ ওপৰত সেইখিনি ভিডিও চাই পেলাই আৰু ডিটেইলছত এক্সারসাইজ আৰু ডায়েটৰ বিষয়ে গম পাব কিন্তু এইকেইটা আছিল স্পেসিফিক কিছুমান ফ্যাক্ট জিগেটে আমাৰ সুগার লেভেলটো কন্ট্রোল কৰিবলে বহু গুণে সহায় কৰিব যদি আমি ইয়াক প্ৰকৃততে পালন কৰো আশা কৰো এই ভিডিওটো আপোনালোকক সহায় কৰিলে আৰু যদি ভাল পাইছে তেনেহলে শেয়ার কৰিব বুলিও আশা ৰাখিলো নতুন এটা ভিডিও যুগৰ লক্ষ্যৰ প্ৰতিশ্ৰুতি আজিলৈ সামৰো নমস্কাৰ